নমস্কার দর্শকসকল, পুনৰবাৰ মোৰ ইউটিউব চেনেল জ্যোতি আসামলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি মই আমাৰ অসমত হোৱা ধান খেতিৰ বিষয়ে, ধানৰ কিছু প্ৰজাতিৰ বিষয়ে আপোনালোকক জনাম। তেতিয়াহ'লে দেৰি নকৰোঁ, আহক ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। পথাৰত ধান দাৱনি দাই পেলোৱাৰ পাছত এইবোৰ ডাঙৰি হিচাপে পথাৰৰ পৰা ঘৰলৈ কঢ়িওৱা হয়। এতিয়া মই আপোনালোকক ডাঙৰি দেখুৱাম। এইবোৰ এটা এটা ডাঙৰি, এইটো এটা ডাঙৰি, এইটো এটা ডাঙৰি। এই ডাঙৰিবোৰ আচলতে দাৱনীয়ে যেতিয়া দায়, দাৱনীৰ হাতৰ মুঠিৰে পাঁচ ছয় মুঠি হ'লে এটা থৰ বুলি কোৱা হয়, আৰু সেই পাঁচটা থৰ মিলিয়ে এটা ডাঙৰি হয়। এইটো হৈছে ডাঙৰি। এতিয়া আপোনালোকক মই কেইবিধমান ধান দেখুৱাম। এয়া হৈছে আপোনাৰ স্বৰ্ণচাপ, এইবোৰ হৈছে স্বৰ্ণচাপ, এইবোৰ হৈছে স্বৰ্ণচাপ। ইয়াৰ থোকটো চাওক, ইয়াৰ থোকবোৰ এনেকুৱা দেখিবলৈ। এয়া হৈছে ৰঞ্জিত, এইবোৰ হৈছে ৰঞ্জিত, এয়া হৈছে ৰঞ্জিত ধান, ইয়াৰ থোকবোৰ এনেকুৱা। এয়া আমাৰ ঘৰৰ দৃশ্য আপোনালোকক দেখুৱাই আছোঁ। ঘৰত এনেকৈ ধানৰ পথাৰৰ পৰা ধান দাই আনি এনেকৈ বাৰাণ্ডাত থৈ দিয়া হৈছে। এয়া হৈছে আপোনাৰ কুলা ধান, যিটো বহুত ঔষধি গুণ আছে। কুলা ধান, ইয়াৰ বহুতো ৰোগ প্ৰতিৰোধ ক্ষমতা আছে, সেইবাবে আমাৰ ঘৰত অলপ হ'লেও কুলা ধানৰ খেতি কৰা হয়। চায়ে সঁচাই বৰ ভাল লাগে। আৰু এয়া হৈছে স্বৰ্ণ মাচুৰি, এইবোৰ স্বৰ্ণ মাচুৰি, এইবোৰ দাই পেলাই আপোনাৰ মৰণা মাৰি ইয়াত থোৱা হৈছে, এইদৰে থোৱা হৈছে। আৰু আপোনালোকক মই ধান মৰণা মৰাৰ পিছত খেৰবোৰ কেনেকৈ গোটাই থোৱা হৈছে দেখুৱাম। এইবোৰ হৈছে ধান মৰণা মৰাৰ পিছত যিবোৰ খেৰ থাকি যায়, আৰু যিবোৰ খেৰ আমি গোটেই বছৰটো গৰুক খোৱাবলৈ ব্যৱহাৰ কৰোঁ। এইবোৰ আমাৰ চোতালত খেৰ একদম দম পাতি আছে। আমাৰ বাৰাণ্ডাত এইবোৰ ডাঙৰি গোটাই থোৱা আছে, চোতালতো আছে। আজিলৈ ইমানেই। পুনৰ লগ পোৱাৰ আশাৰে ধন্যবাদ।